নমস্কাৰ বন্ধুসকল, আজি মই ৰেফ্ৰিজাৰেটৰ নোহোৱাকৈ যিকোনো কোল্ড ড্ৰিংক জাতীয় বস্তু বেছি টাইমলৈকে কেনেকৈ ঠাণ্ডা কৰি ৰাখিব পাৰি তাৰ ওপৰত ভিডিঅ' এটা লৈ আহিছোঁ। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। তো বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। মই যেতিয়া ইঞ্জিনিয়াৰিঙত আছিলোঁ তেতিয়া কোল্ড ড্ৰিংক জাতীয় বস্তু ৰাখিবৰ কাৰণে আমাৰতো একো ফ্ৰিজ এভেইলেবল নাথাকে, এটলিষ্ট আমাৰ কাৰণে এভেইলেবল নাথাকে, সেইকেইটা অনলি ৰান্ধনীকেইটাৰ কাৰণে এভেইলেবল থাকে, তাত চব্জি চব্জি ৰাখে। তো আমি এনেকুৱা টাইপৰ যিকোনো কোল্ড ড্ৰিংকছ আপোনালোকে বুজিছে বাৰু ইঞ্জিনিয়াৰিঙত কেনেকুৱা টাইপৰ কোল্ড ড্ৰিংকছ ইউজ হয়। তো সেইখিনি কোল্ড ড্ৰিংকছ আমি লৈ আনাৰ পিছত 1-2 ঘণ্টা যদি ৰাখি দিওঁ সেইখিনি গৰম হৈ যায়। আমি আনোতে পুৰা চিল কণ্ডিশ্যনতে আনো, কিন্তু 2-3 ঘণ্টাৰ পিছত সেইখিনি গৰম হৈ যায়। তো মোৰ দাদা এজনে ক'লে যে তুমি এই কোল্ড ড্ৰিংকছখিনি কম্বলৰ লগত ভালকৈ মেৰিয়াই থৈ দিবাচোন, তাৰপিছত থোৱাৰ পাছত 2-3 ঘণ্টাৰ পাছত চাবা সেইখিনি ঠাণ্ডা হৈ থাকিব। মই ফাৰ্ষ্টতে ভাবিলোঁ যে দাদাটোৱে মোক ধেমালি কৰিছে। তাৰপিছত এদিন সঁচাকৈ ট্ৰাই কৰি চালোঁ, তাৰপিছত ৰিজাল্টটো আহিল যে কোল্ড ড্ৰিংকছটো একদম ঠাণ্ডা হৈ আছে। আনোতে যেনেকুৱা ঠাণ্ডা অলমষ্ট তেনেকুৱাই ঠাণ্ডা। 2-3 ঘণ্টাৰ পাছত যেতিয়া উলিয়াই চালোঁ, আনোতে যেনেকুৱা ঠাণ্ডা আছিলে 2-3 ঘণ্টাৰ পাছত অলমষ্ট একেই ঠাণ্ডা। তো সেইটো মই কেনেকৈ হ'ল কি হ'ল তেতিয়া একো গম নাপালোঁ। পিছত মই ভালকৈ ষ্টাডি কৰি চালোঁ বস্তুটো কেলে হয় তেনেকুৱা। মই যে কোল্ড ড্ৰিংকছটো কম্বলত মেৰিয়াই থৈ দিছিলোঁ, তো তেতিয়া হৈছিলে কি একচুৱেলি, আমাৰ এই এতিয়া চাওক এই হটকেছ বা যিকোনো ফ্লাক্স তাত আমি গৰম পানী ভৰাই থৈ দিলে গৰম হৈ থাকে, আৰু ঠিক তেনেকৈ তাত যদি ঠাণ্ডা পানী ভৰাই থৈ দিওঁ তো ঠাণ্ডাই হৈ থাকিব। তো তাত মানে একচুৱেলি হয় কি বস্তুটো, তাত গৰম বস্তুৰ যোনটো হিট সেই হিটটো বাহিৰত ওলাই আহিব নিদিয়ে ফ্লাক্স বা হটকেছে, আৰু ঠাণ্ডা বস্তুৰো যোনটো টেম্পাৰেচাৰ মানে যোনটো ঠাণ্ডাৰ হিটটোও বাহিৰত ওলাই আহিব নিদিয়ে। তো সেইখিনি টেম্পাৰেচাৰ সেইখিনিতে তাতে কনফাইন কৰি ৰাখি থৈ দিয়া হয়। তো তাৰ কাৰণে সেই টেম্পাৰেচাৰখিনি ওলাই আহিব নোৱাৰে। তো টেম্পাৰেচাৰ সাধাৰণতে হয় কি, টেম্পাৰেচাৰ এটা জেগাৰ পৰা আন এটা জেগাত ফ্ল' কৰে, মানে গৰম বস্তুৰ পৰা ঠাণ্ডা বস্তুলৈ টেম্পাৰেচাৰটো ফ্ল' হয়। ঠিক তেনেকুৱাকৈ ঠাণ্ডা যিকোনো বৰফৰ যোনটো টেম্পাৰেচাৰ তাৰ চাৰাউণ্ডিঙত যিখিনি তাতকৈ বেছি গৰম টেম্পাৰেচাৰ তালৈ টেম্পাৰেচাৰটো ট্ৰেন্সফাৰ হৈ যায়, তাৰপিছত বৰফটো গলি যায়। তো ঠিক তেনেকুৱাকৈ সেই কম্বলত থৈ দিয়া সেই কোল্ড ড্ৰিংকছৰ ক্ষেত্ৰতো একেই কাহিনী। কোল্ড ড্ৰিংকছটো আমি ঠাণ্ডা কণ্ডিশ্যনত লৈ আনো, ঠাণ্ডা কণ্ডিশ্যনত আনি বঢ়িয়াকৈ আমি কম্বলত যদি মেৰিয়াই থৈ দিওঁ তো কোল্ড ড্ৰিংকছটো হৈ থাকে ঠাণ্ডা। তো কম্বলটোৱে আমাক কৰে কি, কম্বলততো আমাৰ একো মেকানিজিম লাগি নাথাকে, একো মেচিন লাগি নাথাকে। কম্বলে আমি কম্বল উৰিলে আমাৰ গৰম কেলে লাগে, তো কম্বলে চিম্পলকৈ কৰে সি হটকেছৰ নিচিনাই কাম। তো কম্বলে আমাৰ চাৰাউণ্ডিং বডি টেম্পাৰেচাৰটো তাত কনফাইন কৰি ৰাখি থৈ দিয়ে। তো যিমান ভাল কোৱালিটিৰ কম্বল তো সেইটো হিচাপত তেনেকৈ আমাৰ গৰমটো বেছি হয়, বা যিমান ডাঠ সিমান তেনেকুৱাকৈ টেম্পাৰেচাৰটো বেছি হয়, কম্বলটো লৈ আমাৰ বেছি গৰম লাগে। তো কম্বলটোৱে চিম্পল মেকানিজিমত কাম কৰে। কম্বলটোৱে আমাক কৰে কি, যোনটো আমাৰ বডিৰ টেম্পাৰেচাৰ, আমাৰ মানুহৰ বডি টেম্পাৰেচাৰ হয় 37 ডিগ্ৰী চেণ্টিগ্ৰেড। তো 37 ডিগ্ৰী চেণ্টিগ্ৰেডটোৱে কম্বলটোৱে ষ্ট'ৰ কৰি ৰাখি থৈ দিয়ে। তো ষ্ট'ৰ কৰি ৰাখি থৈ দিয়ে, তো তেনেকুৱাকৈ আমি যদি অকণমান দীঘলীয়াকৈ শুই দিওঁ বা দীঘলীয়াকৈ যদি কম্বলটো লৈ থওঁ, তেতিয়া সেই 37 ডিগ্ৰী চেণ্টিগ্ৰেডটোৱে যদি বহুত টাইম তেনেকৈ থাকে তো সেই টেম্পাৰেচাৰটো অকণমান বাঢ়ি যায়। তো তেনেকুৱাকৈ আমি কম্বল লৈ থাকিলে তেনেকুৱাকৈ আমাৰ গৰম লাগে, যিহেতু টেম্পাৰেচাৰ বাহিৰত ওলাই যাব নিদিয়ে। তো ঠিক তেনেকুৱাকৈ এই কোল্ড ড্ৰিংকছখিনিও যদি আমি কম্বলৰ লগত যদি মেৰিয়াই থৈ দিওঁ, বঢ়িয়াকৈ প্লাষ্টিক লগত মেৰিয়ালোঁ কোল্ড ড্ৰিংকছখিনি, তাৰপিছত সেইটো কম্বলত বঢ়িয়াকৈ মেৰিয়াই থৈ দিলোঁ, তেতিয়া হ'ব কি, যোনটো কোল্ড ড্ৰিংকছৰ টেম্পাৰেচাৰ সেইটোও কম্বলটোৱে ওলাই যাব নিদিয়ে। তো কোল্ড ড্ৰিংকছটো তেনেকুৱাকৈ তাত ঠাণ্ডা কণ্ডিশ্যনতে থাকে। ন' ডাউট এতিয়া আপুনি যদি ৰাতিপুৱাই কোল্ড ড্ৰিংকছটো লৈ আনে, তাৰপিছত ৰাতি যদি গধূলি বা ৰাতি যদি সেইটো চেক কৰে ঠাণ্ডা হৈ আছে নাই, তেতিয়া ন' ডাউট সেইটো বৰ এটা ঠাণ্ডা হৈ নাথাকিব। কিন্তু এটলিষ্ট আপুনি এইটো টেকনিক ইউজ কৰি কোল্ড ড্ৰিংকছ টাইপৰ যিকোনো বস্তু লিকুইড সেইটো আপুনি তেনেকৈ থৈ এটলিষ্ট 2-3 ঘণ্টা পিছতো ঠাণ্ডা কণ্ডিশ্যনতে পাব। আনোতে যোনটো কণ্ডিশ্যনত আছিলে অলমষ্ট তেনেকুৱা কণ্ডিশ্যনতে 2-3 ঘণ্টালৈকে পাব। তো আপোনালোকে এইটো টেকনিক ট্ৰাই কৰি চাবচোন। এই টেকনিকটো বিশেষ সি হোষ্টেলত থকা মানুহকেইটাৰ বা যিকেইটা ৰেণ্টত আছে বা তেনেকুৱা টাইপৰ, আৰু যিকেইটাৰ হোষ্টেলত এলাও নহয়, য'ত ৱাৰ্ডেন আহি থাকে, তো তাত এনেকুৱা টাইপৰ কোল্ড ড্ৰিংকছ বুজিছে। তো তেনেকুৱা টাইপৰ কোল্ড ড্ৰিংকছখিনি আনি আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব পাৰে। তাৰপিছত যেতিয়া নিজকে ছেফ বুলি ভাবে আৰু তেতিয়া উলিয়াই পাৰ্টি
পাৰ্টি তো বন্ধুসকল আজি ভিডিওটো ইমানেই আপোনালোকে চাই আছে টাইমছ উইথ এস্কোচাৰি ইউটিউব চেনেল তো চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব আগলৈ এনেকুৱা টাইপৰ ইনফৰমেটিভ ভিডিও পাই থাকিবলৈ আৰু যদি ভিডিওটো আপোনাৰ কামত লাগে তো ভিডিওটো লাইক কৰি দিব ধন্যবাদ